মোৰপৰা মাত্ৰ কিছু দূৰত দেখুৱাইছো পানত কক বকাই আছে আৰু উদ্যানখনৰ পৰা নিৰাপদ স্থানৰ সন্ধানত এই গড়টো ওলাই আহিছিল আৰু পানীৰ মাজত বৰ্তমান বহু সময় ধৰি আবদ্ধ হৈ আছে। পানীৰ মাজত দলনি বা হাবি আছিল, এই হাবিত আচলতে এই গড়টো পাক খায় যে হাবি লতা সেই লতাত পাক খায় এই গড়টো বৰ্তমান আবদ্ধ হৈ আছে, ওলাব পৰা নাই। দেখুৱাইছোঁ কক বকাই আছে, কাজিৰঙাৰ এটা বন্যপ্ৰাণী বিশ্ববিখ্যাত এশিঙীয়া গড় দেখুৱাইছোঁ। এই প্ৰকাণ্ড গড়টো ওলাইছিল নিৰাপদ স্থানৰ সন্ধানত কিন্তু গড়টো ওলাব পৰা নাই, পানীৰ মাজতে আবদ্ধ হৈ আছে। নিউজ লাইভৰ দৰ্শকক দেখুৱাইছে, নিউজ লাইভৰ এক্সক্লুচিভ দৃশ্য দেখুৱাইছে, বন্যপ্ৰাণীৰ হাহাকাৰ, নাজল নাথল অৱস্থা, তাত গড় আবদ্ধ হৈ পৰিছে, মাত্ৰ মূৰটো ওলাই আছে, যথেষ্ট দ মাত্ৰ মূৰ আৰু খৰ্গ ওলাই আছে এই গড়টোৰ আৰু বহু সময় ধৰি এই গড়টো ইয়াতে আবদ্ধ হৈ আছে, লতাত আবদ্ধ হৈ পৰিছে। যিহেতু লতা যথেষ্ট আছে, লতাত ভৰি পাক খাই আবদ্ধ হৈ আছে আৰু এই গড়টো কেনেদৰে আকৌ আচলতে উদ্ধাৰ কৰিব, কাৰণ বহু সময় ধৰি এই গড়টো আছে। স্থানীয় যি ৰাইজ আছে, আমি ৰাইজৰ সৈতেও কথা পাতিম আৰু তেওঁলোকে আছে গড়টো পাৰ হৈ অহা দেখিছিলে, সাঁতুৰি পাৰ হৈ অহা দেখিছিলে, কিন্তু পৰৱৰ্তী সময়তে গড়টো লতা আছিল আৰু লতাত গড়টো ভৰি বা শৰীৰটো পাক খাই এই গড়টো আবদ্ধ হৈ পৰিছে। আমি দেখুৱাইছোঁ নিউজ লাইভৰ দৰ্শকক কাজিৰঙাৰ ঐতিহ্যমণ্ডিত যি বুঢ়ীমাই থান, সেই বুঢ়ীমাই থানৰ সন্মুখতেই এই গড়টো আছে আৰু আবদ্ধ হৈ আছে। আমি দেখুৱাইছোঁ এই স্থানীয় ৰাইজ আছে, আমি তেওঁলোকৰ সৈতে আমি কথা পাতিম। বন বিভাগৰ দল ইতিমধ্যে আহি উপস্থিত হৈছে। কিমান দেৰি হ'ল গড়টো? গড়টো হ'ল মানে এতিয়া মানে আধা ঘণ্টামান হ'ল, মানে পানী আমি প্ৰত্যক্ষ কৰি মন্দিৰৰ সেৱা কৰিবলৈ আহিছিলোঁ, তেতিয়া গড়টো মই চাইছোঁ মানে যে এই লতাত মানে লাগি ধৰিছে মানে হাতুৰি আহিছিলে তাত, তাৰপাছত এই লতাত ধৰি থৈছে মানে তেখেতক মানে ভৰি মানে ধৰি থৈছে। দেখুৱাইছে ৰাইজে ইতিমধ্যে গড়টো চাইছে, কিমান দেৰি হ'ল গড়টো? গড়টো অলপ দেৰি হৈছে, হয় বহুত দূৰৰ পৰা আহি আছিলে আৰু ইয়াত গছৰ লতাবিলাক কাৰণে ইয়াত আবদ্ধ হৈ আছে আৰু এতিয়া আমি এইটো কৰোঁ, বন বিভাগে সোনকালে আহি এই বস্তুটো ইয়াৰ পৰা ওলাই দিয়াৰ ব্যৱস্থা কৰি দিম। স্থানীয় দোকানী আছে, আপুনি দোকানখনৰ পৰা দেখি আছিলে গড়টো? হয়, আহি আছিলে, এইখিনিতে আহোঁতে কি হ'ল নাজানো, কি কি পাত লাগিলে থাকি গ'ল গড়টো, তাতে তলত জংঘল আছে, লতা হ'ব পাৰে। স্থানীয় দোকানী আৰু দেখুৱাইছোঁ গড়টো বৰ্তমানে আবদ্ধ হৈ আছে, বন বিভাগে কেনেদৰে উদ্ধাৰ কৰিব নিউজ লাইভৰ দৰ্শকক দেখুৱাইছোঁ। কাজিৰঙা বন্যপ্ৰাণী নাজল নাথল অৱস্থা হাহাকাৰ কৰিছে বন্যপ্ৰাণীসমূহে, দেখুৱাইছোঁ বিশ্ববিখ্যাত এশিঙীয়া গড় আৰু অসম গৌৰৱ এশিঙীয়া গড় আবদ্ধ হৈ আছে, পানীৰ মাজত কেৱল খৰ্গ ওলাই আছে, মূৰটো ওলাই আছে, উশাহ লৈ আছে যেনে তেনে। এই গড়টো সোনকালে উদ্ধাৰ কৰিবলৈ ব্যৱস্থা কৰিব লাগিব, বন বিভাগক ইতিমধ্যে খবৰ দিয়া হৈছে আৰু পানী তেনেদৰে থাকিলে গড়টো নিশ্চিতভাৱে অধিক সংকটজনক হৈ পৰিব স্বাস্থ্য। আমি দেখুৱাইছোঁ গড়টো ওলাব পৰা নাই, মাত্ৰ মূৰটো উলিয়াব পাৰিছে, দেখুৱাই লতাত আবদ্ধ হৈ পৰিছে, ভাগৰি আহিছিল যিটো গড়টো সাঁতুৰি নাদুৰি আহিছিল বহু দূৰ, ভাগৰি অহাৰ পিছত লতা পানীৰ তলত লতা আছিল, লতাত ভৰি পাক খায় দেখুৱাইছোঁ গড়টো আবদ্ধ হৈ পৰিছে। বহু সময় ধৰি এই গড়টো ইয়াত আছে আৰু বন বিভাগৰ দলত এতিয়া খবৰ দিয়া হৈছে পৰৱৰ্তী সময়ত কেনেদৰে বন বিভাগৰ দলে গড়টোক উদ্ধাৰ কৰিব, সেয়া হ'ব লক্ষণীয়। কিন্তু এতিয়াও গড়টো আবদ্ধ হৈ আছে, আমি দেখুৱাইছোঁ কেনেদৰে উদ্ধাৰ কৰিব এই গড়টোক। আমাৰ পৰা মাত্ৰ কিছু দূৰৈত ছয়দিশে পানী আৰু পানীৰ মাজত ভৰিত লতা পাক খাই গড়টো আবদ্ধ হৈ আছে, কেনেদৰে উদ্ধাৰ কৰিব সেয়া হ'ব লক্ষণীয়। পৰৱৰ্তী সময়ত গড়টো কেনেদৰে উদ্ধাৰ কৰিব আমি নিউজ লাইভৰ দৰ্শকক আমি দেখুৱাই যাম।